প্ৰচণ্ড হিতে প্ৰাণ কাঢ়িলে দুটাকৈ শিশুৰ। এয়া অসমৰ ঘটনা। মৰাণত সংঘটিত হ'ল এই করুণ ঘটনা। প্ৰচণ্ড শীতৰ বাবে এটা সপ্তাহতে দুটাকৈ শিশুৰ মৃত্যু হ'ল। ন মাহ মাতৃগৰ্ভত থাকি পৃথিৱীৰ পোহৰ দেখা মাথো ডেৰ মাহে হৈছিল। মাকৰ বুকুৰ ওমনুকি হয়তো ডেৰমহীয়া উজ্জ্বল মুৰাই ভালকৈ বুজিকেই পোৱা হোৱা নাছিল। কিন্তু দারিদ্র্যৰ কি কৰাল গ্ৰাস অসমত। প্ৰচণ্ড শীতত কপি কপি থৰঙা লাগি নিথৰ হৈ গ'ল এটা ডেৰমহীয়া শিশু। কেৱল এয়াই নহয়, মাঘৰ বিহুৰ সময় 13 জানুৱাৰীৰ দিনাখন সেই ঠাইতেই কপি কপি শীতত থৰঙা লাগি অৱশেষত নিথৰ হৈ পৰিছিল ছমহীয়া এটি শিশু, নাম তন্ময় থানোৱাৰ। জমা হৈছিলে কেঁচুৱাটি, কেঁচুৱাটি ডক্টৰ কমতে ঠাণ্ডা মতে ঢুকাইছে, ঠাণ্ডা হৈছিলে বুলি কেইদিন আগত বেছি হেৰি হৈছিলে হোৱাৰ বাবে হৈছে বুলি কৈছে। চৰকাৰে একো সাহাৰ্য দিয়া নাই। এই ঘটনা সংঘটিত হৈছে মৰাণৰ মিৰিহোলাত। জীৱন কি ইমান সহজ! মানুহৰ জীৱনৰ কি এনেকৈয়ে মূল্য নাই! মাঘৰ ঠেটুৱৈ লগা শীতে সঁচাকৈ কাঢ়ু বুলি প্ৰাণ কাঢ়ি নিলে দুটাকৈ এমাদিমা শিশুৰ। নিষ্ঠুৰ শীত, নিৰ্মম শীত, শীত যেন আহে কেৱল ধনী মানুহৰ বাবে, কাৰণ কোনোৱে শীতৰ আমেজ লয়, কোনোৱে শীতত হেৰুৱাই জীৱন। চৰকাৰ প্ৰশাসনে মানুহৰ জীৱনক জীৱন বুলি নভবা, পেটৰ ভাতমুঠিও ভালকৈ নোপোৱা, ডেৰমহীয়া সন্তানটিক এখন উমাল কাপোৰ যোগান ধৰিব নোৱাৰা পৰিয়ালবোৰে নাপায় কোনো সাহায্য, নাপায় চৰকাৰী আঁচনি। আৰু সেয়ে হয়তো বহুতেই কৈ উঠিব বিচাৰে, হিত স্বাৰ্থপৰ, পক্ষপাত দুষ্ট হিত। ডিব্ৰুগড় জিলাৰ মৰাণ ৰাজহচক্ৰৰ অন্তৰ্গত মিৰিহোলাত পোহৰলৈ আহিছে এই চাঞ্চল্যকৰ ঘটনা। এটা সপ্তাহৰ ভিতৰতেই দুটাকৈ শিশুৰ মৃত্যু হোৱা ঘটনাই আচৰিত কৰি তুলিছে সচেতন মহলক। চিকিৎসকৰ জানিবলৈ দিয়া মতে প্ৰচণ্ড ঠাণ্ডাৰ বাবেই শিশু দুটা নিথৰ হৈ গ'ল, মৃত্যুক আঁকোৱালি ল'লে। এটি শিশু হঠাৎ অসুস্থ হৈ ঢুকালে বুলি মই খবৰ পাওঁ। আমাৰ মৰাণৰ মিৰিহোলা অঞ্চলৰ 1 নং মিৰিহোলা নিবাসী চানি ধানোৱাৰ আৰু ৰাজমণি ধানোৱাৰৰ দ্বিতীয় সন্তান আছিলে আৰু বেবীটোৰ বয়স 4 মাহ 13 দিন হৈছিলে। বেবীটোক মই যেতিয়া খবৰ কৰিবলৈ গ'লোঁ, গম পাই আছোঁ যে তাৰ দুদিনৰ আগত মানে 11 তাৰিখে আমাৰ ইয়াত আঢ়ৈমহীয়া বেজী লৈছিল, যি টীকাকৰণ, সেই টীকাকৰণৰ আঢ়ৈমহীয়া গোটেইকেইটা বেজী লৈছিল। তাৰপিছত মাকক সোধপোচ কৰাত গম পাইছোঁ যে সামান্য অকণমান জ্বৰ আহিছিলে বুলি কৈছে, বাকী তাৰ বাহিৰে একো অন্য কোনো সমস্যা দেখা দিয়া নাছিলে বুলি কৈছিলে। খোৱা বোৱাও কৰিছিলে, খেলিছিলেও, বাপেকে কৈছে মোৰ লগত ভালকৈ খেলি আছিলে শিশুটো। তাৰপিছত কোনো ধৰণৰ অন্য চিম্পটমছ বা এনেকুৱা চৰ্দি কাঁহ উশাহ ল'বলৈ কষ্ট পোৱা বা বমি ডায়েৰিয়া এনেকুৱা ধৰণৰ কোনো লক্ষণ নাছিলে। আৰু জ্বৰৰ কাৰণে মই সুধিছিলোঁ তোমালোকে জ্বৰৰ দৰৱ দিবলগীয়া হৈছিল নেকি বা চিকিৎসকৰ ওচৰলৈ নিবলগীয়া হৈছিল নেকি, তেতিয়া ক'লে যে না, নিজে নিজে ঠিক হৈ গ'ল। তাৰপিছত আমি আৰু দৰৱো দিয়া নাই বা চিকিৎসকৰ ওচৰত নিবলগীয়া হোৱা নাছিলে। ডিচেম্বৰ মাহৰ শেষৰ ফালে মৰাণত হৈছিল শিলাবৃষ্টি। সকলোৱে ছ'চিয়েল মিডিয়াত সেই ফটো আপলোড কৰি আমেজ লৈছিল, কিন্তু মৰাণৰ সেই শিলাবৃষ্টিক শুভ্ৰ চাদৰ আখ্যা দিয়া মানুহবোৰে হয়তো গম পোৱা নাছিল সেই শীতে কাৰ জীৱনলৈ নমাই আনিছে কালমানিশা। কিয়নো মৰাণত হোৱা সেই শিলাবৃষ্টিত এই শিশু দুটিৰ ঘৰৰ ছাল ফুটাই পেলাইছিল, সম্পূৰ্ণৰূপে ক্ষতিসাধন কৰিছিল। আৰু তাৰ পাছতেই যি প্ৰচণ্ড শীত নামিছিল, সেই শীততেই অকালতে মৃত্যুক আঁকোৱালি ল'লে দুটাকৈ শিশুৱে। এই ঘটনাই এতিয়া সমগ্ৰ মৰাণতে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে।
রাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে শিলাবৃষ্টিৰ পাছতেই ক্ষতিগ্ৰস্ত ৰাইজক সাহায্য প্ৰদানৰ কথা ঘোষণা কৰিছিল যদিও মৰাণৰ এইসকল লোকে আজিও কোনো ধৰণৰ সাহায্য লাভ নকৰিলে। দাৰিদ্ৰই কোঙা কৰি পেলোৱা এই মানুহবোৰে এটা ঘৰ নিজে বনাও বুলি বনাই লব নোৱাৰাৰ বাবেই হেৰুৱালে বুকুৰ সন্তান। রাজ্য সরকারে এই ঘটনার দায়িত্ব স্বীকার করিবনে, ব্যবস্থা গ্রহণ করিবনে? বারো নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।